কিৰণজীয়াৰ স্বাৰ্থত উজনিত একত্ৰিত জাতীয় জনগোষ্ঠীয় দল সংগঠন, অনা অসমীয়া ব্যৱসায়ীৰ বিৰুদ্ধে কঠোৰ স্থিতি দল সংগঠনৰ, তাৰেই সুবিধা গ্ৰহণ কৰিছে একাংশই। চিলাপথাৰ ৰাজপথত সংঘটিত হ'ল এক লাজ লগা ঘটনা। এগৰাকী সত্তৰোৰ্ধ অনা অসমীয়া ব্যৱসায়ীক ৰাজপথত কাণত ধৰাই উঠা বহা কৰোৱালে অপহৰণ। মাত্ৰ 30 টকা ভাড়াৰ বাবেই ব্যৱসায়ীজনক ৰাজপথতে কৰে চৰম অপমান। অট' চালকজনে দাবী কৰা 100 টকা ভাড়াৰ 70 টকা আদায় দিয়াৰ বাবেই লোকজনৰ ওপৰত বীৰত্ব প্ৰদৰ্শন কৰিলে অট' চালক আৰু একাংশ যুৱক। দাবী কৰা ভাড়া গ্ৰহণ নকৰি ব্যৱসায়ীজনক এৰি আঁতৰি গৈছিল অট' চালকজন। পৰৱৰ্তী সময়ত একাংশ যুৱকৰ সৈতে আহি লোকজনৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ সন্মুখতে কাণত ধৰি উঠা বহা কৰিবলৈ বাধ্য কৰালে যুৱককেইজন। এই ঘটনাক লৈ চিলাপথাৰ অঞ্চলত সৃষ্টি হৈছে ব্যাপক প্ৰতিক্ৰিয়া। পৰৱৰ্তী সময়ত এই ঘটনাৰে জড়িত 3গৰাকী অভিযুক্তক আটক কৰে ধেমাজি আৰক্ষীয়ে। এনে বিক্ষিপ্ত ঘটনাই কিৰণজীয়াৰ অধিকাৰ সাব্যস্ত কৰিবলৈ আহ্বান জনোৱা যুঁজখনত কেনে প্ৰভাৱ পেলাব বা কি ধৰণৰ প্ৰভাৱ পেলাব সেয়া লক্ষণীয়।